students লৈছো আন এটা ইম্পৰ্টেন্ট ভিডিও আজি ভিডিও ডিসকাস কৰিব গৈ আছো SEBA স্পোকেন ইংলিশ এপৰ বিষয়ে তো বহুত সময়ত বহুত ছাত্ৰ ছাত্ৰীয়ে বহুত কোৱেশ্চন কৰা দেখা যায় যে স্যাৰ আমাৰ এক্সামটো কি দৰে হ'ব জন্তু 28 ত হ'ব লগিয়া হৈ আছে তো এক্সামটো কি দৰে হ'ব অনলাইন এক্সামটো কি দৰে হ'ব অফলাইন এক্সামটো কি দৰে হ'ব তো এনে ধৰণৰ কোৱেশ্চন ছাত্ৰ ছাত্ৰীসকলে কমেন্টত খুধে যদিও বহুতে মেইলও কৰে SEBA লৈ বা মই 2-3 বাৰ তেনেকৈ মেইল কৰিছো তো তেওঁলোকে এনসাৰ বিলাক একেলগে দিছে এটা নোটিস আকাৰে দিছে গুটে এনসাৰ খিনি তো এনসাৰ খিনি তোমালকে যদি চোৱা মই দেখাবলৈ গৈ আছো নেক্সট তো সেই এনসাৰ খিনি তোমালকে যদি চোৱা তোমালকৰ গুটেখিনি যিমান ডাউটস আছে গুটেখিনি ক্লিয়াৰ হ'ব তো বহুতো কোৱেশ্চন আছে আমি জাস্ট ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ খিনি তাত ডিসকাস কৰিম মানে তাত কোৱেশ্চনৰ আনসাৰ খিনি দিয়া হৈ আছে তো গুটেখিনি আনসাৰ তোমালকে আজি পাবা আৰু ডাউট তোমালকৰ নাইকিয়া হ'ব তেন্তে ভিডিওটো স্টাৰ্ট কৰো তো ইয়াত তোমাক দেখা পাইছা যে frequently asked questions ইয়াত বিভিন্ন ধৰণৰ কোৱেশ্চন আছে how to register how to log in what to do if forgot my password what to do if a student forgets their password তো তেনে ধৰণৰ বিভিন্ন কোৱেশ্চন ইয়াত আছে তো ইয়াত একচুয়ালি কি হয় টিচাৰৰ কাৰণে দিছে গুটে ইনস্ট্ৰাকচন খিনি কিন্তু আমি ইয়াৰ পৰা আমি গম পাম যে আমাৰ এক্সামটো কি দৰে হ'ব ইয়াৰ পৰা আমি এই কোৱেশ্চন আনসাৰ পৰা আমি গম পাম তেন্তে আমি জাস্ট ইয়াৰ পৰা কি কৰিম মেইন ইম্পৰ্টেন্ট কোৱেশ্চন তোমালকৰ মনত যিবিলাক কোৱেশ্চন আহি থাকে সেইখিনি কোৱেশ্চন আমি ইয়াত পিক আপ কৰিম তেন্তে চাও হা তোমালকৰ কোৱেশ্চন খিনি এতিয়া ছাত্ৰ ছাত্ৰীকে সুধা প্ৰায় এটা কোৱেশ্চন হৈছে যে আমাৰ টেষ্টটো কি দৰে লোৱা হ'ব আমাৰ যদি 28 ত হ'বলৈ গৈ আছে তো 8 নম্বৰ কোৱেশ্চন চোৱা হাউ টু কন্ডাক্ট এ সেন্ট্ৰেল টেষ্ট মানে SEBA যোনটো টেষ্ট কন্ডাক্ট কৰিব সেইটো কথা কোৱা হৈছে The central test is conducted by SEBA. The students with access to app on their smartphone will be automatically notified. তো ইয়াত কি কৈছে যে সেন্ট্ৰেল টেষ্টটো কাৰ দ্বাৰা লোৱা হ'ব SEBAৰ পৰা লোৱা হ'ব আৰু ষ্টুডেন্টে যিসকলৰ স্মাৰ্টফোনত তেওঁলোকৰ এপ আছে তেওঁলোকক নটিফাইড কৰা হ'ব মানে তেওঁলোকক নটিফিকেশন পঠিওৱা হ'ব এটা they can take the test directly through the app আৰু তেওঁলোকে ডাইৰেক্টলি কি হ'ব এপৰ জৰিয়তে তেওঁলোকৰ এক্সামটো দিব পাৰিব এতিয়া হয়তো বহুতৰ মনত প্ৰশ্ন আহিছে যে আমাক কেনেকৈ SEBA কি দৰে নটিফিকেশন দিব তো তোমালোকৰ যদি এপটো খোলা তোমালোকৰ দেখা পাইছা এটা নটিফিকেশন পেনেল আছে তাত তোমালোকক নটিফাই কৰা হ'ব এতিয়া যদি আমি সেই নটিফিকেশন মানে বটনটো ক্লিক কৰো তাত কিন্তু ব্ল্যাঙ্ক হৈ আছে তো যেতিয়া তোমালোকৰ ধৰা এক্সামৰ ডেট আহিব তেতিয়া তোমালোকৰ ইয়াত নটিফিকেশন আহি যাব আৰু সেই নটিফিকেশনত তোমালোকে ক্লিক কৰি তোমালোকে এক্সামটো দিব পাৰিবা তো এক্সামটো তোমালোকে স্কুলত আহি দিয়া নে ঘৰত দিয়া হেতু তোমালোকৰ ওপৰত ডিপেন্ড কৰিব হেতু কোনো হেৰি কোৱা নাই যে তোমালোকে স্কুলতে দিব লাগিব বা ঘৰতো দিব নোৱাৰিবা তেনেকুৱা কোনো কথা কোৱা নাই এটা নেক্সট আমি চাও যে ইয়াত কি কৈছে they can take the test directly through the app you can print the question paper for the students who do not have access to smartphone and conduct the test at school এতিয়া এটো কথা হল যিসকলে অফলাইন দিব বিচাৰিছে এই এক্সামটো তেওঁলোকৰ বাবে যে টিচাৰজনে কি কৰিব লাগিব যে এপৰ পৰা যোনটো নটিফিকেশন আহিব বা টিচাৰ তালে যোনখন কোৱেশ্চন পেপাৰ আহিব সেইখন তেওঁ কি কৰিব পাৰিব প্ৰিন্ট কৰিব পাৰিব তে সেইখন প্ৰিন্ট কৰি পেলাই তেওঁলোকে এক্সাম লব পাৰিব আৰু এক্সাম কাৰ বাবে কৈছে যিসকল ছাত্ৰ ছাত্ৰীৰ স্মাৰ্টফোন নাই তেওঁলোকক কি কৰিব লাগিব তেনে ধৰণৰ প্ৰিন্টেড কোৱেশ্চন পেপাৰ তেওঁলোকক দিব লাগিব আৰু তেওঁলোকৰ তেনে ধৰণৰ এক্সাম লব লাগিব এতিয়া এনে প্ৰশ্ন বহুতে কৰে যে স্যাৰ আমিতো এক্সামটো দিলু এপত কিন্তু টিচাৰ সকলে সেই এপৰ মাৰ্কসটো কি দৰে তেওঁলোকে গম পাব তো ইয়াৰো এটা কোৱেশ্চন আনসাৰত লিখা আছে হেখিনি কথা নাম্বাৰ 10 কোৱেশ্চনটো চোৱা তোমালকে যে how can I view the marks obtained by my students in the test তো টিচাৰক হেতু আনসাৰ কৰা হৈছে যে টিচাৰে সুধিছিলে যে কি দৰে মই ষ্টুডেন্টৰ মাৰ্কস খিনি গম পাম তো ইয়াত তেওঁলোকে আনসাৰ দিছে once the test duration is over তো টেষ্টটো শেষ হোৱাৰ পিছত তেওঁলোকক sebaspokenenglish.com যাব দিছে টিচাৰ পেনেলত ক্লিক on the test you have created তো ইয়াত কি কৈছে যে টিচাৰে কি কৰিব পাৰিব নিজেও টেষ্ট লব পাৰিব কিছুমান ক্লাছ টেষ্ট তেওঁলোকে লব পাৰিব সেই এপতে আৰু will be able to view the list of your students performance তো তাত গলে কি হ'ব তেওঁলোকে মানে টিচাৰে student performance to চাব পাৰিব similarly you can view the marks of students in the central test by clicking on the central test button on the test page তো কৈছে যে central test যোনটো SEBA তৰফৰ পতা হ'ব হেতু মাৰ্কস চাবলে তেওঁলোকে কি কৰিব লাগিব তেওঁলোকৰ যোনটো টিচাৰ্স পেনেলত আছে পেনেলৰ যোনটো মানে এপৰ পেনেল আছে তাত গৈ পেলাই central test বটনটো ক্লিক কৰিব লাগিব আৰু তাত কি হ'ব পেজ and then clicking the centrally created test to view the marks obtained by students তো তাতে কি কৰিব পাৰিব টিচাৰে গৈ পেলাই গুটেই মাৰ্কস খিনি কোনে কিমান নম্বৰ পাইছে গুটেখিনি তেওঁলোকে
চাব পাৰিব তো ইয়াত কুৱেশ্যনৰ আনসাৰটো বহুত দিয়া হৈ আছে কিন্তু সেইখিনি টিচাৰৰ কাৰণে ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয় মই জাষ্ট ইম্পৰ্টেণ্ট যোন দুটা কুৱেশ্যন আছিলে সেই দুটা কুৱেশ্যন তোমালোকক মই বুজাই দিছোঁ তো বহুতে কুৱেশ্যন কৰে বহুতো ফোনো কৰে বা মেছেজো কৰে যে ছাৰ কেনেকৈ কি কৰা হ'ব তো এতিয়া হয়তো তোমালোকৰ ক্লিয়াৰ হৈছে ডাউটছখিনি যে কিদৰে হ'ব আৰু তোমালোকৰ ঘৰত দিব পাৰিবা নে স্কুলত গৈ দিব লাগিব তো এই এপৰ জৰিয়তে যেনেকৈ দিয়া তোমালোকে দিব পাৰা ঘৰত দিব পাৰা স্কুলতো দিব পাৰা তো তাৰ কোনো প্ৰব্লেম নাই আশা কৰিছোঁ এতিয়া তোমালোকৰ ডাউটবিলাক ক্লিয়াৰ হৈছে আৰু যোনটো স্পকেন ইংলিছ এপৰ বিষয়ে আছিলে তোমালোকৰ মনত গোটেইখিনি ডাউট ক্লিয়াৰ হৈছে তো তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা বহুতৰে ডাউট আছে তো তেওঁলোকৰ এনসাৰখিনি পোৱাত সহায় হ'ব তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা আজি ভিডিঅ'টো এটা শেষ কৰিলোঁ কিপ ৱাচিং ইউ কেন লাৰ্ণ